নমস্কাৰ বন্ধুসকল, কি খবৰ? ভালনে আপোনালোকৰ? আৰু মই বৰ্তমান আছোঁ মোৰ গাঁৱৰ বৰহাট বৰপথাৰ গাঁৱত, আৰু মই আপোনালোকক দেখাবলৈ আহিছোঁ মানে আমাৰ গাঁৱত মানুহবিলাকে কি কৰি, মানে গাঁৱৰ মানুহে জানে আৰু খেতি কৰিয়ে আৰু জীৱন নিৰ্বাহ কৰি আছে, আৰু তাৰে কি কিনো খেতি কৰে আহকচোন চাওঁ। আৰু এইবিলাক বাৰী ষ্টাৰ্ট হৈ গৈছে খেতি কৰা, লগাইছে আপোনাৰ লগাইছে ডাং বডি, ইয়াত লগাইছে ইলাহী আৰু ভেন্দি আৰু কলবাৰী আছে। এতিয়া আপোনালোকক দেখাই আছো দিচাং নৈ। ৰাস্তা বাৰীলৈ যায়, এইটো এটা ৰাস্তা, এইটো ৰাস্তাইদি যাওঁ আৰু আহোঁতে এইটো ৰাস্তাইদি ঘূৰি যাওঁ। কাইদি আহিলেগে পাৰিবা, এনেই ভিডিঅ' এটা বনাই আছো বাৰীখিনি। কি কি লগাইছে শাক? নাই নাই নাই, মুঠতে এতিয়া বেঙেনাখিনি ৰুব লাগে। বতৰ বৰষুণ চৰষুণো নাই, ঠিক আছে যাওক মই একপাক ঘূৰি দিওঁ। Can we just দিচাং নৈ আৰু এই নদীখনে মানে আপোনাৰ আমাৰ ডিষ্ট্ৰিক্টটো, ইফালে আপোনাৰ নদী সিপাৰে হ'ল ডিব্ৰুগড় ডিষ্ট্ৰিক্ট আৰু ইফালে হ'ল আমাৰ চৰাইদেউ ডিষ্ট্ৰিক্ট। মজা, চেলফি তুলিবলৈ ভাল লাগিব ইয়াত, আৰু ব'লক যাওঁ। বহুত ডাঙৰ হয়, আমাৰ গাঁওখনো ডাঙৰ আছে আৰু আমাৰ খেতি বাৰীবিলাক বহুত ডাঙৰ হয় ইয়াত। এইজোপা গছ চিনি পায় নে সকলোৱে? বহুত ডেঞ্জাৰ হয়, চুৰাত গছ বুলি কয়। এইজোপা গাত পাত যদি, ইয়াৰ পাত যদি কেনেবাকে আপোনাৰ গাত লাগে, জাপ মাৰি তত নেপাব। Hey!
মানুহবিলাকৰ সেইটোৱে দুখ আৰু, চাকৰি বাকৰিটো নাই, খেতি বাতি কৰিয়ে আৰু জীয়াই থাকিবই লাগিব মানুহ, খেতি বাতি কৰিয়ে মানে জীয়াই থাকে আৰু কি ক'ব। বৰ বেছি পঢ়া শুনা মানুহ নাই আমাৰ গাঁৱত, এটা দুটাৰ চাকৰিও আছে, নথকাও নহয় পিছে, কিন্তু মইতো ঘৰত নাথাকোঁ, মই থাকোঁ তিনিচুকীয়াত, মোৰো তেনেকৈ পঢ়া শুনা ইমান ভাল নহ'ল আৰু তিনিচুকীয়াতে কৰি আছোঁ আৰু কিবা এটা। বহুত দিন মানে সেইফালেদি যোৱাই নাই, ঘূৰাই নাই বহুত দিন, তাকে আজি ভাবিলোঁ চাওঁচোন আজি একপাক মাৰি দিওঁ, বাৰী চাৰি চোৱাই হ'ব। ওলাইছেনে? আকৌ কালি যাম, ভিডিঅ' এটা বনাই আছোঁ এনেই আৰু, আমাৰ খেতিবিলাক দেখাইছোঁ মানুহক, দেখাম মানে। এয়া কাইটিয়ে কৰিছে আপোনাৰ ভেন্দি খেতি দেই, সেয়া আৰু নদী কিনাৰত বৰষুণ দিলে অলপ ভাল হ'ল, এদিন পানী নাই কাৰণে গছ মানে ভালকৈ হোৱাই নাই। এই ভেন্দি দাম কিমান হৈছে নি? 60 টকা। এই একদম পূৰা ওলোৱা হ'লেতো কথাই নাছিলে ন, মালা মাল হৈ গ'ল এদিন, বৰষুণ নোপোৱা পাই। ইয়াত জানে নাই বন্ধুসকল, চোৰ বোলে বহুত হয়, চোৰ এই নদী নদী কিনাৰৰ অঞ্চলখিনি মানে এইখিনি চোৰটো বহুত বেছি। আৰু এইখনেই নদীখন আপোনাৰ দেখিছে, এইখন নদীখন আজিকালি পানী শুকালেগৈ, পটককৈ আহি যায় নদী ইপাৰৰ পৰা আহি যায় আৰু শাক পাত উঠাই কিনি লৈ যায় তাহাঁতি। আমাৰ বতাহঁতৰ আপোনাৰ তামোল চামোল চব নি শেষ কৰি দিলে, আৰু ইয়াত চব বান্ধাকবি এতিয়াও আছে, বান্ধাকবি আৰু নদীৰ পাৰে পাৰে গৈ আছো বৰ্তমান। বৰ্তমান পানী একেবাৰে কম, আৰু এইখন নদীখন মানে আগতে মাছ বহুত আছিলে, আৰু মাছ বুলিয়ে নহয় মাছ কাছ চবেই বহুত মানে বহুত বেছি আছিলে। আৰু যেতিয়াৰ পৰা মানে বহুত আগৰ পৰা যিটো নাওৰূপত সাৰ কাৰখানা যিটো মানে পেলনীয়া বেয়া যিবিলাক জুলীয়া পদাৰ্থবিলাক পেলাই দিয়ে ইয়াত পানীত, তেতিয়াহে মানে মাছবিলাক মৰি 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 বছ শেষ বুলিয়ে ক'ব পাৰি আৰু। Thank you.
দোকান পাই গলি আপনার বহুত মাটি উঠাই দিলে যোৱা বছৰটো ধৰি লওক ইয়াত আছিলে যোগাখন ইমানখিনি মানত আছিল যে বহুত মাটিটো মানে বহুত এখাপ উঠাইলে আগতেতো সিমানটো মানত আছিলে আৰু সেইফালেতো সহায় নি আছে মাটি সহায় নি আছে এই তালৈকে খুৱাই আছে মানে ইয়াৰ পৰা এইটো জেগাৰ পৰা সিফালে বহুত আগলৈকে মাটি খুৱাই খুৱাই চব নদীত গৈ আছে আৰু এইফালে উঠাই আছে মানে আমাৰ এইটো চাইডে পৰা মাটি উঠাই আছে সেইটো চাইডে এতিয়া আহি গ'লো গাইজ আমাৰ বৰদেউতা ঘৰৰ বাৰীত গেটটো মাৰি লওঁ গেটটো মাৰি ল'ব লাগিব আৰু সেইফালৰ পৰা দেখিলে নহয় পানীটো একদম মানে একেবাৰে কম ইয়াত সোমান হ'বহে আৰু আহে আৰু সিফালৰ পৰা চোৰ আহে লৈ যায় শাক পাচলি কি গছ চিনি পাইছে গোমধান এতিয়া আপোনালোকক দেখাম কি কি খেতি কৰিছে এইটো ৰঙালাও চাহ কিমান ধুনীয়াকৈ পকি আছে আৰু নদী কিনাৰত ৰঙালাও বহুত ধুনীয়া হয় কোনোবা এটা বছৰতো এনেকুৱা দিনতে বানপানী আহি গ'ল আৰু গোটেই ৰঙালাওবিলাক বুৰাই দিলে যিখিনি ছিঙিব পাৰিলে পাৰিলে আৰু কাৰণ থকাখিনি ছিঙিব নোৱাৰাখিনি খতম আৰু ৰঙালাও পানীৰ তলত সোমালে বুলি ক'লে খতম সেইটো গেলি যায় ইয়া খেতি কৰিলে চাকৰি বাকৰি দৰকাৰ নাই যদি ভালকৈ খেতি কৰিব পাৰে ইয়াৰ চাকৰিৰ কোনো প্ৰয়োজন নাই ইয়াত দিছে ভালকৈ এই জেগাটুকুৰাত আমাৰ দেউতাও খেতি কৰিছিলে এবাৰ মই কৈছিলোঁ আগতে আমাৰ দেউতাও কৰিছিলে আৰু বেঙেনা পানীৰ অভাৱত আৰু গছবিলাক ভালকৈ উঠা নাই লাগিছে আৰু পানীৰ অভাৱত আৰু এইটো কি বস্তু গৈ কি বস্তু মানে হেল্ল' বহুত ডেঞ্জাৰ বস্তু লাগি আছে দেখোন ইয়াত আৰু এইটো কঁঠাল কঁঠাল লাগিছে দেই কঁঠাল কচু খেতি কেনে কৰে চাওক কোনোবাই যদি নাজানে চাওক কচু হাৰি হাৰিকৈ লগাইছে আৰু ইয়াত গছটো ডাঙৰ হৈ যাব আৰু মাটি ইফালৰ পৰা চপাই ইফালৰ পৰা দিব চপাব ইফালৰ পৰা চপাব খেতিটো মানে কচু খেতিটো ওখ কৰি লৈ যাব তেতিয়া কচু ডাঙৰ হ'ব এই ৰঙালাওটো চাওক কৰোণে ক'লে একদম বেট
ধুনীয়া হৈ আছে মাটি কঠাল। অঁ মাটি কঠালবিলাক মানে লাগিছে আৰু এইটো। বিলাহী ছিঙিছে, মই আহিলোঁ কালি। আৰু কি লগাইছে? কচু। ৰঙালাও কেজি কিমান হৈ আছে এতিয়া? নাই বিকা নেকি? খাবলৈ হৈছে লাগে। ইয়াতে মোৰ লগৰ এটাই খেতি কৰিছিলে। কি শাক আছে ইয়াত? কোনে কৰিছে এখন? বাহ, সঁচাকে ভিডিঅ'। এই দুইজনী বৌৰে দুইজনীয়ে দেখিছে নাই, একদম বেঙেনা খেতি কৰিছে। চাওক, অকল মতা মানুহে পায় নেকি খেতি কৰিবলৈ? মাইকী মানুহে নোৱাৰিব নেকি ন? এতিয়া এইখিনি তাকে আকৌ। বেঙেনা কেইটকা পাইছে? বেঙেনা কেইটকা পাইছে? তাকে 10 টকা। এতিয়া ইয়াত 10 টকা একদম বজাৰত 30 টকামানকৈ বিকিব ন? খেতি কৰাখিনিয়ে বেছি পইচা নেপায়, আৰু যিকেইটা বিক্ৰী কৰে সেইকেইটা পইচা। আৰু খেতি কৰাকেইটাৰ কাৰণে লাগে 4 মাহ 5 মাহ 6 মাহ, আৰু বিক্ৰী কৰাকেইটা এদিনতে নিয়ে আৰু। অঁ এয়া বেঙেনা গছ, বেঙেনা গছৰ গুৰিটোতো চিকুণাই থাকিব লাগে, নহ'লেতো নহ'লে আৰু গোটেই হাঁহটো বনাই খাই থাকিব হাঁহ বনে। Close till I get up, time is barely on our side. আৰু বন্ধু কল উঠনি, মই এইফালৰ পৰা আহিলোঁ, এইফালৰ পৰা আহিছিলোঁ উঠনি, আৰু গুচি গৈছিলোঁ আপোনাৰ এইটো দি ৰাস্তাই গৈছিলোঁ, আৰু এতিয়া আহিলোঁ এইটো দি ৰাস্তাই, এইফালে দি আহিলোঁ। বছ এতিয়া গৈ আছোঁ ঘৰ, গৈ আছোঁ। এইবিলাক লগৰে কৰি আছে খেতি, এইটো খেতি কৰিছিলে। কি ক'ব, জেওৱা ভেটিবলৈ বাঁহ বহুত লাগে ন? বাঁহ কিমান দাম আজিকালি? এইবিলাকৰ নিজৰ ঘৰত বাঁহ চাহ নাই, আৰু জেওৱা ভেটিবলৈও ভালেখিনি টকা খৰচ হয়। মানে জেওৱা যাৰ বাঁহ নাই, বাঁহৰ দাম 100 টকামান লৈছে। এইখিনি বেগেনা বহুত ধুনীয়া হৈছে, আৰু বৰষুণজাক
ভালে বুলি ক'লে আৰু বহুত ধুনীয়া হ'ব। বাৰু বন্ধুসকল, আজিলৈ ইমানতে সামৰণি বুলি ক'ব লাগিব। কি ক'ম, ভিডিঅ'টো ভালকৈ বনাব জনাই নাই, শিকিছোঁ বুলিয়ে ক'ব লাগিব, ট্ৰাই কৰিছোঁ। আৰু আপোনালোকে ভাল পালেও বেয়া পালেও লাইক এটা কৰি দিব, আৰু পাৰিলে ছাবস্ক্ৰাইব কৰি দিব।